হে গাইজ, কি খবৰ সবৰ? আশা কৰোঁ ভালে আছে বুলি। অসমৰ নাম্বাৰ ওৱান প্ৰাইভেট জব পৰ্টেললৈ চবকে স্বাগতম কৰিলোঁ। আৰু আজি আমি ডিছকাছ কৰিব গৈছোঁ কেইটামান প্ৰাইভেট জব, যোনকেইটা আপোনালোকৰ আহিছে টাটা ওৱান এম জি কোম্পানীৰ পৰা ভেকেঞ্চি, আৰু ভাল ভাল কোম্পানী আৰু অৰ্গেনাইজেশ্যন আৰু এডুকেশ্যন ইনষ্টিটিউটৰ পৰা ভেকেঞ্চি, যোনটো আপোনালোকে ফিজ নিদিয়াকে বা কনচালটেঞ্চি ওচৰত নোযোৱাকৈ ঘৰত থাকি থাকি আৰামছে এপ্লাই কৰিব পাৰিব। সময় নষ্ট নকৰি ভিডিঅ'টো ষ্টাৰ্ট কৰি সদায় নিচিনা খালি গুগলত আহি টাইপ কৰি দিলে হ'ল আমাৰ চেনেলটোৰ নাম অসম জব ফ্ৰী নেটৱৰ্ক, সেনেকৈ ৱেবছাইটটো আহি যাব, য'ৰ পৰা মই সদায় আপোনাৰ চাকৰিবোৰ আপডেট দিওঁ। আৰু আপোনালোকে নিজে আহি ৱেবছাইটটো ভিজিট কৰি চাকৰিবোৰ চাব পাৰিব আৰু এপ্লাই কৰি যাই থাকিব পাৰিব। আৰু আজি ভাল ভাল চাকৰি আছে প্ৰাইভেট জব ছেক্টৰ, আৰু প্ৰায়ভাগ ডিষ্ট্ৰিক্টৰে ভেকেঞ্চি আছে অসমৰ, ভালদৰে মই দেখাই দি আছোঁ। আৰু যোৱাকালি আমি ডিছকাছ কৰিছোঁ ডি টি ডি চি কোম্পানীৰ পৰা ভেকেঞ্চি, আৰু ভাল ভাল ভেকেঞ্চি আছে যদি চোৱা নাই চাই ল'ব পাৰে। আৰু এনেকুৱা বহুত ভেকেঞ্চি আছে, ভাৰত বেঞ্চ ট্ৰাক আৰু বাছেছ ৰিক্ৰুইটমেণ্ট 2021 এইচ টি চিৰ ভেকেঞ্চি, আই ডি বি আই বেংকৰ ভেকেঞ্চি, ব্ৰাঞ্চ মেনেজাৰৰ কাৰণে ভেকেঞ্চি চলি আছে বৰ্তমান। তাৰপিছত নৱেম্বৰ মাহৰ এইবোৰ প্ৰাইভেট জব আছে, এইবোৰ নিজেও চাই ল'ব পাৰে। আৰোহণ মাইক্ৰ' ফাইনেন্স বেংকৰ চাকৰি, আই টি চি কোম্পানীৰ ভেকেঞ্চি, আজি ভেকেঞ্চিবোৰ আমি ডিছকাছ কৰি ল'ম। টাটা ওৱান এম জি ৰিক্ৰুইটমেণ্ট 2021ৰ পৰা ভেকেঞ্চি, আৰু ভাল ভাল ভেকেঞ্চি আছে, কোনো ধৰণৰ এপ্লিকেশ্যন ফিজ দিব নালাগে আৰু কোনো ধৰণৰ ৰিটেন এক্সাম নহয়। আৰু আপোনালোকৰ অৰ্হতা বা কোৱালিফিকেশ্যন 12 পাছ, গ্ৰেজুৱেশ্যন, পষ্ট গ্ৰেজুৱেশ্যন, ডিপ্ল'মা, এনেকুৱা ধৰণৰ চাকৰি আছে। লোকেশ্যনখিনি মই কৈ দিছোঁ, গুৱাহাটী, তিনিচুকীয়া, ডিব্ৰুগড়, গোলাঘাট, লখিমপুৰ, যোৰহাট, তেজপুৰ, নগাঁও, বাইহাটা চাৰিআলি, কোকৰাঝাৰ, বৰপেটা, মৰাণ, ডিমৌ আৰু সোণাৰী। চ' এনেকুৱা বহুত ভেকেঞ্চি আছে ভাল ভাল কোম্পানীৰ পৰা, ভাল ভাল লোকেশ্যনৰ ভেকেঞ্চি, বৰক আমি ডিছকাছ কৰি লওঁ। আজি প্ৰথম ভেকেঞ্চিত আপোনালোকৰ এখন প্ৰাইভেট স্কুলৰ পৰা আহিছে, গুৱাহাটী আৰু বাইহাটা চাৰিআলিৰ কাৰণে প্ৰিন্সিপাল, কাউন্সিলৰ আৰু মাৰ্কেটিং ষ্টাফৰ কাৰণে ভেকেঞ্চি আছে। প্ৰিন্সিপালৰ কোৱালিফিকেশ্যন নিজে ফোন কৰি সুধি ল'ব, কিন্তু কাউন্সিলৰ আৰু মাৰ্কেটিং এক্সিকিউটিভ আমাৰ মতে গ্ৰেজুৱেশ্যন বা ক্লাছ 12 ল'ব পাৰে, সেইটো কাৰণে সুধি ল'ব এবাৰ, বা ডাইৰেক্ট বায়'ডাটাখনো হোৱাটছএপ কৰি দিব পাৰে। দুটা হোৱাটছএপ নম্বৰ দিয়া আছে, একেটা হোৱাটছএপ নম্বৰ যিকোনো এটাত বায়'ডাটাখন চিভিখন পঠাই দিব পাৰে। কিবা ডাউট বা সুধিবলগীয়া থাকিলে কণ্টেক্ট নম্বৰ দিয়া আছে, কণ্টেক্ট নম্বৰ যোগাযোগ কৰি ল'ব পাৰে, সেইমতে আপোনালোকক ভালদৰে বুজাই দিয়া হ'ব। নেক্সট ভেকেঞ্চি আপোনালোকৰ আহিছে সিদ্ধি বিনায়ক এণ্টাৰপ্ৰাইজ গুৱাহাটীৰ পৰা ভেকেঞ্চি, এডমিনিষ্ট্ৰেটৰ কোৰ্ডিনেটৰ ভেকেঞ্চি আছে এটা ভেকেঞ্চি, এক্সপিৰিয়েঞ্চ হ'ব লাগিব 3 বছৰ, লোকেশ্যন গুৱাহাটী, আৰু জব ডেচিশ্যনটো ভালকৈ পঢ়িছে, ফুল নলেজ অফ কম্পিউটাৰ জানিব লাগিব, স্মাৰ্ট ইংলিছ স্পিকিং কেণ্ডিডেটবোৰক বেছি প্ৰেফাৰেঞ্চ দিয়া হ'ব, গুড কমিউনিকেশ্যন স্কিল লাগিব। যদি ইণ্টাৰেষ্টেড হয় আপোনালোকৰ নিজৰ বায়'ডাটাখন চিভিখন যিমান জলদি পাৰে এ টি এমলৈ পঠাই দিব পাৰে, সেইমতে পিছলৈ যদি শ্বৰ্ট লিষ্ট কৰা হয় নিশ্চয় ইণ্টাৰভিউ কাৰণে মাতিব। আমি নেক্সট ভেকেঞ্চিলৈ যাম। নেক্সট ভেকেঞ্চি আপোনালোকৰ আহিছে সামৰিত অভাৰচিজ ট্ৰেডিং প্ৰাইভেট লিমিটেড, এইটো এটা আপোনালোকৰ ফুড আৰু বেভাৰেজ কোম্পানী হয়। চ' আপোনালোকে যদি ফুড ছেক্টৰ বা বেভাৰেজ ছেক্টৰ যাব মন, তেতিয়াহ'লে নিশ্চয় এপ্লাই কৰিব পাৰে আপোনালোকৰ নিজৰ ডিষ্ট্ৰিক্টতে। প্ৰথম ভেকেঞ্চি চেলছ ৰিপ্ৰেজেণ্টেটিভৰ কাৰণে আহিছে, 5টা ভেকেঞ্চি, এইটো কাৰণে কোৱালিফিকেশ্যন বা অৰ্হতা 12 পাছ, গ্ৰেজুৱেশ্যন হ'ব লাগিব, লোকেশ্যন গুৱাহাটী, তিনিচুকীয়া, ডিব্ৰুগড়, গোলাঘাট আৰু লখিমপুৰৰ কাৰণে ভেকেঞ্চি আছে। নেক্সট ভেকেঞ্চি চেলছ অফিচাৰৰ কাৰণে ভেকেঞ্চি আছে, 3টা ভেকেঞ্চি, গুৱাহাটী, যোৰহাট, তেজপুৰ, নগাঁৱৰ কাৰণে, এইটো কাৰণে কোৱালিফিকেশ্যন বা অৰ্হতা মেনশ্যন কৰি দিয়া নাই, কিন্তু আমাৰ মতে ক্লাছ 12 পাছ বা গ্ৰেজুৱেশ্যন হ'ব লাগে। নেক্সট ভেকেঞ্চি আহিছে আপোনালোকৰ এৰিয়া চেলছ মেনেজাৰ, এটা ভেকেঞ্চি গুৱাহাটীৰ কাৰণে আছে, এইটো কোৱালিফিকেশ্যনটো আপোনালোকৰ গ্ৰেজুৱেশ্যন ল'ব লাগে আমাৰ মতে, সেইটো কাৰণে আপোনালোকৰ ইমেইলত সুধি ল'ব পাৰিব। জব ডেচিশ্যন ভালকৈ পঢ়ি চাওক, স্মাৰ্ট কেণ্ডিডেট লোৱা যাব, গুড কমিউনিকেশ্যন স্কিল হ'ব লাগিব, মেনশ্যন কৰি দিব আপোনালোকৰ কোনটো লোকেশ্যনৰ পৰা এপ্লাই কৰিছে। কেণ্ডিডেটজন যদি ফুড আৰু বেভাৰেজ ইণ্ডাষ্ট্ৰীৰ লগত জড়িত তেতিয়াহ'লে বেছি প্ৰেফাৰেঞ্চ দিয়া হ'ব, আৰু যদি ইণ্টাৰেষ্টেড হয় তেতিয়াহ'লে আপোনালোকৰ নিজৰ বায়'ডাটাখন চিভিখন যিমান জলদি পাৰে এ টি এমলৈ পঠাই দিব, আৰু কোনটো পষ্টৰ কাৰণে এপ্লাই কৰিছে সেই পষ্টৰ নামটো লিখি দিব, আৰু কোনটো লোকেশ্যন লোকেশ্যন মই কেইটা যে দেখাই দিলোঁ সেই লোকেশ্যনকেইটা লিখি দিব আৰু ডাইৰেক্ট পঠাই দিলে হ'ল। আৰু ওৱান উইকৰ ভিতৰতে যদি শ্বৰ্ট লিষ্ট কৰা হয় নিশ্চয় ইণ্টাৰভিউ কাৰণে গুৱাহাটীত মাতিব বা আপোনালোকৰ নিজৰ ডিষ্ট্ৰিক্টতো মাতিব পাৰে, সেইটো কাৰণে নিজৰ ডিষ্ট্ৰিক্টৰ নামটো লিখি দিব কাৰণে নাপাহৰিব, যোনখন ডিষ্ট্ৰিক্ট মই দেখাই দিলোঁ সেইকেইটা ডিষ্ট্ৰিক্টৰ ভিতৰতে পৰিব। আৰু ট্ৰেঞ্চলৰ প্লেনেটৰ পৰা ভেকেঞ্চি, এইটো এটা আপোনালোকৰ লেংগুৱেজৰ কাৰণে ভেকেঞ্চি আহিছে, ট্ৰেঞ্চলেট যে কৰি দিয়ে লেংগুৱেজবোৰ ট্ৰেঞ্চলেট কৰা লেংগুৱেজৰ কাৰণে ভেকেঞ্চি আহিছে, অসমীয়া, নেপালী, বড়ো, খাচী, খাচী দুইবাৰ মই দি দিলোঁ এটাই হ'ব, মিজোৰাম, মিজো, গাৰো, চাদাৰী, তাৰপিছত আপোনালোকৰ নাগামিজ, যদি ইণ্টাৰেষ্টেড হয় মই দেখাই দি আছোঁ কেনেদৰে এপ্লাই কৰিব, ৱৰ্ক ফ্ৰম হোম হ'ব আপোনালোকৰ ঘৰৰ পৰা কৰিব পাৰিব, গুড কমিউনিকেশ্যন স্কিল হ'ব লাগিব, ফ্লুয়েণ্ট হ'ব লাগিব ছিলেক্টেড লেংগুৱেজ কেইটাত, মানে ধৰক অসমীয়াই ছিলেক্ট কৰিলে তেতিয়াহ'লে অসমীয়াত ভাল এটা আপোনালোকৰ ফ্লুয়েঞ্চি থাকিব লাগিব, মানে কোৱা আৰু লিখিব জানিব লাগিব, তেনেকুৱা বড়োক ভালকৈ ক'ব লাগিব আৰু লিখিব জানিব লাগিব, নাজানিলে এপ্লাই নকৰিব আপোনালোকৰ নিজৰে দিগদাৰি হ'ব। আৰু কোনো ধৰণৰ এপ্লিকেশ্যন ফিজ দিব নালাগে এইকেইটা চাকৰিৰ কাৰণে, যদি ইণ্টাৰেষ্টেড হয় আপোনালোকৰ নিজৰ বায়'ডাটাখন চিভিখন যিমান জলদি পাৰে এই টিমলৈ পঠাই দিব আৰু হেডিঙত লিখি দিব
এপ্লিকেশ্যন ফর দ্য পোস্ট অফ ট্রেন্সলেটর ফর দ্য ল্যাঙ্গুয়েজ, কোনটো ল্যাঙ্গুয়েজের কারণে এপ্লাই করেছে, ধরো অসমীয়া অসমীয়া লিখি দিব, যদি বড়ো করেছে বড়ো, যদি নেপালী করেছে নেপালী, নাগামিজ করেছে নাগামিজ, এনেকৈ আপোনালোকৰ নিজৰ সিলেক্টেড ল্যাঙ্গুয়েজবোৰ লিখি পঠাই দিলে হ'ল। কোৱালিফিকেশ্যন অৰ্হতা লিখি দিয়া নাই, কিন্তু আমাৰ মতে 10 পাছ 12 পাছ সবেই পাৰিব, যিহেতু ট্ৰেন্সলেটৰৰ কাৰণে কোনো ধৰণৰ কোৱালিফিকেশ্যন নালাগে, সেইটো কাৰণে আপোনালোকৰ কোৱালিফিকেশ্যন নালাগাকৈ এপ্লাই কৰিব পাৰিব। কিন্তু মিনিমাম এটা কোৱালিফিকেশ্যন বিচাৰে ক্লাছ 10, সেইটো কাৰণে ক্লাছ 10 আপোনালোকৰ হ'ব লাগিব। আৰু ফাইনেল ভেকেঞ্চি আপোনালোকৰ আহিছে, ফাইনেল নহয় 5 নম্বৰ ভেকেঞ্চি, টাটা এম জি ফাৰ্মাচীৰ পৰা ভেকেঞ্চি, ষ্ট'ৰ মেনেজাৰ ভেকেঞ্চি আহিছে ফাৰ্মাচীৰ কাৰণে, ডিব্ৰুগড় বৰপেটা তেজপুৰ যোৰহাট লখিমপুৰ কক্ৰাঝাৰৰ কাৰণে ভেকেঞ্চি, ষ্ট'ৰ মেনেজাৰৰ কাৰণে ভেকেঞ্চি। আপোনাৰ জব ৰেছপনচিবিলিটিখিনি চাই লওক, ইনভেণ্টৰী মেনেজ কৰিব লাগিব, নতুনকৈ হায়াৰ কৰিব লাগিব, আৰু ষ্টাফ মেনেজমেণ্টখিনি কৰিব লাগিব, অডিট কৰিব লাগিব ইনভেণ্টৰী ষ্টেটৰী, কেছ হেণ্ডলিং, ভেণ্ডৰ মেনেজমেণ্ট, এম আই এছ ৰিপৰ্ট, লাইচেন উইথ মেনেজমেণ্ট, এইখিনি পৰি চাব। চেলাৰী 25,000 পাৰ মান্থ। কোৱালিফিকেশ্যন আপোনালোকৰ এম ফাৰ্মা, ডি ফাৰ্মা বা বি ফাৰ্মা হ'ব লাগিব, উইথ ৰিনিউৱেল এণ্ডৰ ফ্ৰী লাইচেঞ্চ, আৰু লাইচেঞ্চখন হ'ব লাগিব আপোনালোকৰ আসাম ফাৰ্মাচী কাউঞ্চিলৰ পৰা। আৰু প্ৰেফাৰেঞ্চ দিয়াব কেণ্ডিডেটজন যদি মিনিমাম 5 বছৰ এক্সপিৰিয়েঞ্চ হ'বই লাগিব, প্ৰেফাৰেঞ্চ নহয় মিনিমাম হ'বই লাগিব, তেতিয়াহ'লে আপোনাৰ ভাল এটা স্কপ আৰু ছিলেক্টেড হৈ যাব লাগে। আৰু যদি ইণ্টাৰেষ্ট আছে আপোনালোকৰ নিজৰ বায়'ডাটা চিভিখন যেমন জল্দি পাৰে এই টাইমলৈ পঠাই দিব পাৰে, সেই মোৰ পিছলৈ যদি শ্বৰ্ট কৰা হয় নিশ্চয় ইণ্টাৰভিউৰ কাৰণে মাতিব। নে ভেকেঞ্চি আপোনালোকৰ আহিছে কেপছ ইণ্টাৰনেশ্যনেল প্ৰাইভেট লিমিটেডৰ পৰা ভেকেঞ্চি, কেপছ ইণ্টাৰনেশ্যনেল প্ৰাইভেট লিমিটেড ডিব্ৰুগড় আৰু লখিমপুৰৰ কাৰণে ভেকেঞ্চি আহিছে, চেল এক্সিকিউটিভ আৰু টিম লিডাৰৰ কাৰণে, আৰু টিম লিডাৰৰ কাৰণে 6 মাহ এক্সপিৰিয়েঞ্চ হ'ব লাগিব ইন ডিজিটেল মাৰ্কেটিং। নে ভেকেঞ্চি আহিছে কেপছ ইণ্টাৰনেশ্যনেল প্ৰাইভেট লিমিটেড ডিমো মৰাণ সোণাৰী, টিম লিডাৰ লোকেশ্যন ডিমো মৰাণ সোণাৰীৰ কাৰণে, গুড কমিউনিকেশ্যন স্কিল হ'ব লাগিব, মেনেজিং টিম আৰু কম্পিউটাৰ নলেজ ভাল হোৱাটা হ'ব লাগিব, আৰু কোনো ধৰণৰ এপ্লিকেশ্যন ফিজ দিব নালাগে, আপোনালোকৰ লিখি দিছোঁ মই যাতে আপোনালোকে বহুতে দিও দিয়ে খুজিলে, সেইটো কাৰণে নিদিব, 1 টকাও নিদিয়াকৈ এপ্লাই কৰিব পাৰিব। 3টা ফোন নম্বৰ দি আছে, আপোনালোকৰ নিজৰ ডিষ্ট্ৰিক্টখনত যদি এপ্লাই কৰিব খোজে এইকেইটা ডিষ্ট্ৰিক্টৰ ভিতৰত যদি হয় আৰামছে ফোন কৰি সুধি ল'ব আৰু সেইমতে এপ্লাই কৰিব পাৰিব। নেক্সট ভেকেঞ্চি আপোনালোকৰ আহিছে আতিয়াতি ফাইনেন্সিয়েল জব, প্ৰনাউন্সিয়েশ্যনটো ঠিক হৈছে মই নাজানো, সেইটো কাৰণে চাই ল'ব। ৰিস্ক আৰু কেপাচিটি বিল্ডিং মেনেজাৰৰ ভেকেঞ্চি, ৰিস্ক আৰু অডিট ডিপাৰ্টমেণ্টৰ কাৰণে কোৱালিফিকেশ্যন গ্ৰেজুৱেশ্যন হ'ব লাগিব, এইটো এটা মাইক্ৰ' ফাইনেন্স বেংক টাইপে হয়, আৰু অৰিজিনেল কপিটো মই ওপৰত দি থৈছোঁ, এতিয়া চাই ল'ব পাৰে, ভালদৰে পঢ়ি ল'ব পাৰে বা ডাউনলোডো কৰি ল'ব পাৰে। আৰু লোকেশ্যনখিনি চাই লওক, অসমৰ কাৰণে 2টা, উৰিষ্যাৰ কাৰণে 1টা, বিহাৰৰ কাৰণে 1টা, ঝাৰখণ্ডৰ কাৰণে 1টা, আৰু 2 বছৰ এক্সপিৰিয়েঞ্চ হ'ব লাগিব মাইক্ৰ' ফাইনেন্স চেক্টৰত আগতে কাম কৰা। আৰু ইণ্টাৰেষ্টেড হয় তেতিয়াহ'লে আপোনালোকৰ নিজৰ ৰিজিউমখন বায়'ডাটাখন যিমান জল্দি পাৰে এইটো ইমেইলত পঠাই দিব পাৰে, কোনটো পষ্টৰ কাৰণে এপ্লাই কৰিছে পষ্টৰ নামটো লিখি দিব, যেনেকুৱা ৰিস্ক আৰু মই কৈ দিলোঁ পাহৰি গ'লোঁ, সেই পষ্টৰ নামটো লিখি কোনটো লোকেশ্যন, অসমৰ কাৰণে যদি কৰিছে অসম, উৰিষ্যাৰ কাৰণে যদি কৰিছে উৰিষ্যা, সেনেকৈ লিখি পঠাই দিলে হ'ল। সেইমতে পিছলৈ যদি শ্বৰ্টলিষ্ট কৰা হয় নিশ্চয় ইণ্টাৰভিউৰ কাৰণে মাতিব। DY365 নিউজ চেনেলৰ পৰা ভেকেঞ্চি আহিছে ফ্ৰণ্ট অফিচ এক্সিকিউটিভৰ কাৰণে, অৰিজিনেল কপিখন ওপৰত দি দিছোঁ, সেইখনে চাই ল'ব পাৰে বা তলত ভালদৰে মই বুজাই দিছোঁ, সেইটো কাৰণে কোৱালিফিকেশ্যন গ্ৰেজুৱেশ্যন হ'ব লাগিব, লোকেশ্যন গুৱাহাটী, আৰু অনলি মেল কেণ্ডিডেটে এপ্লাই কৰিব পাৰিব, ফিমেলে নোৱাৰে, গুড কমিউনিকেশ্যন স্কিল হ'ব লাগিব, কম্পিউটাৰ নলেজ মেণ্ডেটৰী, যদি ইণ্টাৰেষ্ট হয় আপোনাৰ নিজৰ বায়'ডাটা চিভিখন যিমান জল্দি পাৰে এইটো ইমেইলত পঠাই দিব পাৰে, সেই মোৰ পিছলৈ শ্বৰ্টলিষ্ট কৰা হয় নিশ্চয় ইণ্টাৰভিউৰ কাৰণে মাতিব। চব ফ্ৰেণ্ড আজিলৈ মানে যদি ভিডিঅ' চাই ভাল, ভিডিঅ'টো লাইক কৰিব আৰু আপোনাৰ ফ্ৰেণ্ডৰ ভিডিঅ'টো শ্বেয়াৰ কৰি যাতে সিহঁতৰ হেল্প হৈছে, আজিলৈ মানে যোৱাৰ সময় আগলৈ ভিডিঅ'বোৰ চাই থাকিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিব যাতে আগলৈ ভাল ভাল জবাবদিহিবোৰ পাই থাকে।